নমস্কার অপরাধনামার হইতে স্টুডিওত মহিমাশ্রী বিভৎস আর বর্ণনাটিত কলাইগাঁও কাণ্ডর আড়ত কি উচ্চ শিক্ষিত পরিয়ালটো কোনে সজাইছিল অন্ধবিশ্বাসী সমগ্র জঘন্য ঘটনাত হাঙুর খাইছে এটা ভণ্ড তান্ত্রিকর নাম বিভৎস বর্ণনাটিত কলাইগাঁও কাণ্ডর আড়ত কি উচ্চ শিক্ষিত পরিয়ালটো কোনে সজাইছিল অন্ধবিশ্বাসী ভণ্ড তান্ত্রিকেই সর্বনাশ মাতিলে যাদব সহরিয়ার পরিয়ালক তান্ত্রিকর বিধান পালিবলৈ গৈ এটা সময়ত মানসে ঘনে ভাষ্য সলাইছে অন্ধবিশ্বাসী পরিয়ালে কি হৈছিল কি হব আমি যাব অতিষ্ঠ হৈছো আমি কি কি হৈছিল আজি কথা বৰ সময় নাই হ্যাঁ কি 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 আপোনালোকে ঘৰ কিয় ভাঙিছিল ঘৰ কিয় ভাঙিছিল ধৈর্য নাই জান মুৰিবা ঘৰ ঘৰ কিয় কিয় ভাঙিছিল আজি হুদি হুদি অতিষ্ঠ কৰিছিল কি হৈছিল কি হৈছিল কি হৈছিল আমি না জানো কি হৈছিল ঘটনাটো কি হৈছিল উদালগুড়ি জেলার কলাইগাঁও কুলসিপাড়ার কলা কাণ্ডই রাজ্য অব্যাহত রাখিছে কোম্পানি মানব সভ্যতা কলঙ্কিত করা জঘন্য ঘটনায় জোকারি গেছে একবিংশ শতিকার মানবর মন মগজু এই সমগ্র পাহবিক ঘটনাত হাঙুর খাইছে দরং জেলার রামগাঁওর রমেশ সহরিয়া নামর ভণ্ড তান্ত্রিকটোর নাম কুলসিপাড়ার পরিয়ালটোয়ে আকস্মিকভাবে একাধিক সদস্যক হেরুয়াই চরম হতাশাত ভুগি শরণাপন্ন হয়েছিল ভণ্ড তান্ত্রিকগুলির এই তান্ত্রিকজনের মন্ত্রণা মতে পূজা পার্বণের আশ্রয় লয় অসহায় পরিয়ালটোয়ে ঘরখন নামি অহা দুর্যোগ তান্ত্রিকে দিয়া বিধান মতে নির্ঘন হব বলে অন্ধবিশ্বাসে বাঁহ লৈছিল সহরিয়া পরিয়ালটোত বিগত দুবছর ধরে তান্ত্রিকজনের ঘনিষ্ঠ সংস্পর্শত আছিল পরিয়ালটো আনকি তান্ত্রিকর মন্ত্রণামত ওচর চুবুরিয়ার সঙ্গে ত্যাগ করেছিল সম্পর্ক সেই মতে আনদিনার দরে শনিবারেও পরিয়ালটোর নিজের ঘরের মন্দিরত আরম্ভ করেছিল পূজা অর্চনা কিন্তু শনিবারে শনির দশাত অন্ধবিশ্বাসে অতিক্রম করিলে চূড়ান্ত সীমা এই পাহবিক ঘটনার নেতৃত্ব লৈছিল শিক্ষক যাদব সহরিয়ার পুত্র পুলকেশ সহরিয়ায় প্রথমে নিজের গার কাপড় কানি খুলি উন্মদ রূপ ধারণ করা পুলকেশে গার কাপড় নুখুলিলে প্রাণ মরার ভাবুকি দিছিল পিতৃমাতৃকে ধরে আলহী খাবলৈ অহা বহাগ মাহিয়েকক দুর্ভগীয়া আড়াই বছরিয়া শিশুটি আছিল পুলকেশর পিতৃর খোলখালি অর্থাৎ মহাক মাহিয়েকর সন্তান পুলকেশর এই দুষ্কার্যত সহযোগিতা করেছিল পরিয়ালটোর আন সদস্য সকলেও রাতেপা উঠিলে উঠি আর সবে উঠিলে তাঁর ঘর মানুষ উঠি গা পা ধুলে চাহ তা বনালে বনাই উঠি বাইকখন ওলাই লৈ আহিলে ওলাই লৈ মানে পেট্রোল সব খুলি দিলে দি উঠি তেতিয়া পৰা আরম্ভ মানে তারপর সেই কাপড় খুলিলে খুলি উঠি মানে সবকে কাপড় খোলাবলে হেৰি করলে তারপর মই দৌড়ি গৈ বাচ্চাটো লৈ দৌড়ি গৈ মই বাথরুমত সোমালো সোমাত সি কোঠাল লৈ পেলাই বাকডোর ভিতরে দরজা খুব দিল কোঠাল লৈ সি মানে কাটিব গেছে দরজাখন একদম খরা করে দিছে মই বলা আহিলে মোক কাটিব তাৰপিছত মই বলা আহিলে মোক কাপড় কানি গোটাই হেৰি কৰি খরা দিলে সি দিহি লৈ গলে জুইত ঝাপি দিলে বাচ্চাটোরও গেঞ্জি আছিলে হাফেন আছিলে সব সি লৈ যায় জুইত ঝাপি দিলে কোথায় আপনার মন্দিরের যে থাপনা থাপনা হেৰিটো টাইলস কাটি আছিলে টাইলস কিহৰ কাৰণে কাটিছিলে সেইটো নাজানো তারপরে ওলাবলৈ মই চেষ্টা কৰি যেতিয়া আমাৰ প্ৰশাসনৰ মানুহ দেখাবলৈ তেতিয়া বাচ্চাটো লৈ মই তারপর একো কথা বতৰা খালি উলংঘন কাটিম কুঠার এই বাইদেউটো আহিছে গরম বন্ধ লড়াটো এবার মেট্রিক দিব গরম প্রতি বছরে আহে গরম বন্ধত আহিলে আর আমিও যাও একেলগে কপাটি সি লড়াটো নিজে সেইবিলাক জ্বলাইছে তার হাতত মই কিবা এটা বস্তু দেখা পাইছো বস্তু বুলি নেদেখায় এনেকৈ মুঠা মারি থাকে কিবা এটা মুঠা মারি থাকে কি বস্তু মই কিন্তু কব নোৱাৰো দেই সি মাত্র হেৰি থয় এই চশমার বাকসত সুমাই থয় আর চাবলে দিয়ে কিন্তু কাগজ যদি মেলা থাকে তার পাছতে উলঙ্গ হৈ শিশুটিক বলির বাবে উদ্যত হৈছিল মন্দিরত উলঙ্গ হৈ নরবলি দিবলৈ দেবী পূজা করা সাতজনের ভিতরত থকা মহিলা তিনিওগৰাকী বায়েক ভনীয়েক যাদব সহরিয়া পত্নী শিশুটির মাতৃ আর জুমন দাসর মাতৃ তিনিও বায়েক ভনীয়েক ইয়ার শিশুটির মাতৃগৰাকী নিজে এগৰাকী নার্স আরক্ষীর গুলিত গুরুতরভাবে আহত হওয়া পুলকেশ সহরিয়ার ইতিমধ্যে জিএমসিএইচত মৃত্যু ঘটিছে বর্তমানেও চিকিৎসাধীন হয়ে আছে পুলকেশর পিতৃ যাদব সহরিয়া আর ভাগিন জুমন দাস লক্ষণীয়ভাবে এই পর্যন্ত আরক্ষী সন্ধান উলিয়াব পৰা নাই জঘন্য কাণ্ডর আঁৰৰ মাষ্টাৰ মাইণ্ড ভণ্ড তান্ত্রিক রমেশ সহরিয়ার রমেশ সহরিয়ার ঘর দরং জেলার সিপাঝাৰ সমষ্টির রামগাঁওত অভিযুক্ত রমেশ সহরিয়া শীঘ্রে গ্রেপ্তারের দাবি তুলিছে রাইজে আরক্ষীও সেই মর্মে অভিযান চলাইছে রমেশ সহরিয়ার বাসগৃহত কিন্তু এতিয়ালৈকে লাভ করা নাই কোনো সুসূত্র অন্ধবিশ্বাসক আসলে প্রশ্রয় দিব নালাগে আর যদি আমার নিদর্শন দাঙি ধরলে আমার সমাজত
এটো অতি গৰিহণাৰ আৰু বৰ দুখ লগা বিষয়। যাতে ভৱিষ্যতে আমাৰ এনেকুৱা সমষ্টিত পুনৰাবৃত্তি নহয় তাৰ কাৰণে ভগৱানৰ ওচৰত আমি প্ৰাৰ্থনা কৰিছোঁ। মানৱ সভ্যতাক কলংকিত কৰা জঘন্য ঘটনাক লৈ লজ্জিত কুলচিপাৰবাসী। বিজ্ঞানৰ শিক্ষক হিচাপে তেওঁ যিটো কৰিলে বা তেওঁলোকৰ পৰিয়ালৰ লোকে যিটো এই কাৰুকাৰ্যবিলাক কৰি দেখালে, এইটো আমাৰ সমাজৰ কাৰণে, বিশেষকৈ আমাৰ গোটেই বিশ্বৰ কাৰণে এইটো বৰ লজ্জাজনক কথা। আৰু তেওঁলোকৰ পৰিয়ালে এইটো কৰিব কেতিয়াও নালাগিছিল, কাৰণ তেওঁলোকে এটা কাৰণে তেওঁলোকৰ ওচৰ চুবুৰীয়া যিবিলাক আছে তেওঁলোকৰ জনামতে গোটেইকেইটা পৰিয়ালেই তেওঁলোকৰ শিক্ষিত। ইতিমধ্যে নৰবলি দিবলৈ অনা শিশুটিৰ পিতৃ ৰুক্ম ডেকা, ৰুক্ম ডেকাৰ পত্নী, যাদৱ চহৰীয়াৰ পত্নী আৰু জুমন দাসৰ মাতৃক মুকলি কৰি দিয়ে আৰক্ষীয়ে। তদন্তৰ সময়ত যিমানখিনি আমি যেনেকৈ পাইছোঁ সেই হিচাপতে কৰি গৈছোঁ। এতিয়া তেওঁলোকক আমাৰ আমি যোনটো মানে আমাৰ তদন্তত তেওঁলোকক আমি নাভাবোঁ যে প্ৰয়োজন বোধ ভবা নাই যে তেওঁলোকক আমাৰ কাৰেক্ট কৰি ৰাখিব লাগে বুলি তেনেকুৱা ভবা নাই। তেওঁলোকক আমি এতিয়াও বিচাৰিলে আমি পাম। কণমানি যোনজন ল'ৰা আছিল তেওঁৰ গাৰ্জেনৰ কাষ্টডিতে আছিলে আৰু তেখেতসকলৰ আমি আমাৰ তদন্তৰ এতিয়ালৈকে আমি সেই দিশটো আমি পোৱা নাই। কিন্তু প্ৰশ্ন উঠিছে, সাধাৰণ এজন তান্ত্ৰিকৰ মন্ত্ৰনাথে নৰবলিৰ দৰে জঘন্য কাণ্ডৰ বাবে আগবাঢ়িব পাৰেনে এটা শিক্ষিত পৰিয়াল? কেনেদৰে এনে কাণ্ডৰ বাবে সমূহীয়া সিদ্ধান্তত উপনীত হ'ব পাৰে MBA ডিগ্ৰীধাৰী পুত্ৰ আৰু পৰিয়াল? অধিক তদন্ত আৰু সামগ্ৰিক অনুসন্ধানতহে পোহৰলৈ আহিব মানৱ সমাজক লজ্জিত কৰা এই ভয়ংকৰ ঘটনাৰ প্ৰকৃত সত্য। ওদালগুৰিৰ পৰা নিতুল কৃষ্ণৰ সহযোগত গুঞ্জন কলিতা, ৰিপুঞ্জয় নাথ আৰু মঙলদৈৰ পৰা নৱজ্যোতি মহন্ত, News18 অসম নৰ্থ ইষ্ট। নলবাৰী আলিয়াত লোমহৰ্ষক ঘটনা। প্ৰেমৰ ভয়ংকৰ পৰিণতিতে চোকা অস্ত্ৰৰ আঘাতত আহত হয় একেটা পৰিয়ালৰে ছজনকৈ সদস্য। নলবাৰী আলিয়াৰ দুঘৰ চুবুৰীয়া, এঘৰৰ ছোৱালীৰ সৈতে সিঘৰৰ ল'ৰাৰ প্ৰেম, প্ৰেমৰ পৰিণতিত মাতৃ হ'ল কুমাৰী ছোৱালী। কিন্তু ল'ৰাৰ লগতে পৰিয়ালেও পিতৃত্ব স্বীকাৰ নকৰাৰ পাছতে আৰম্ভ হ'ল সংঘাত। 4 বছৰ আগৰ সংঘাতে শনিবাৰে নিশা ল'লে ভয়ংকৰ ৰূপ। পিতৃত্ব স্বীকাৰ নকৰা কমৰ আলীৰ পৰিয়ালৰ আক্ৰমণত মুমূৰ্ষু অৱস্থা হ'ল আনটো পৰিয়ালৰ স্বজনৰ। 4 বছৰ হ'ল কোৰ্টত কেছটো চলি আছে, কিন্তু কেছৰ আজি শুনানি আছিল। কিবা এটা শুনানিৰ পিছত কিবা হয়তো বেয়া মেছেজ যোৱাৰ কাৰণে তাৰমানে সিহঁতে তাৰমানে প্লেন কৰি পেলাই তাৰমানে ঘৰত সুৰকি যায়। 10-12 জন কুমাৰী ছোৱালীক মাতৃত্বৰ বুজা জাপি দিয়া কমৰ আলীৰ পুত্ৰ শ্বহীদুল ইছলামৰ বিৰুদ্ধে 4 বছৰ ধৰি চলিছে গোচৰ। চমু চাপি আহিছিল গোচৰৰ ৰায়ৰ দিন। শ্বহীদুল ইছলামৰ বিৰুদ্ধে ৰায়দানৰ সম্ভাৱনা দেখাৰ পাছতে পৰিয়ালটোৱে সংঘটিত কৰিলে এই ভয়ংকৰ কাণ্ড। গাঁৱৰ মানুহ হিচাপে আমি উচিত বিচাৰ এইটো লাগে। কুমাৰী প্ৰতিবেশীক মাতৃত্বৰ বুজা জাপি দিয়া শ্বহীদুল ইছলামে আন এগৰাকী যুৱতীক বিয়া কৰোৱাৰ অভিযোগ অঞ্চলবাসীৰ। আনহাতে আক্ৰমণৰ ঘটনাত জড়িত কমৰ আলীৰ 26 জনীয়া বিশাল পৰিয়ালটোৰ প্ৰতিজনকে উচিত শাস্তি বিহাৰ দাবী জনালে সকলোৱে। নলবাৰীৰ পৰা ত্ৰিদীপ কলিতা, News18 অসম নৰ্থ ইষ্ট। গোচৰৰ তদন্তৰ নামত অসম আৰক্ষীত ভয়ংকৰ জালিয়াতি। গোচৰৰ তদন্ত সম্পূৰ্ণ নকৰাকৈ আৰক্ষীৰ বহু তদন্তকাৰী বিষয়াই ভুৱাকৈ শ শ গোচৰ চাৰ্জশ্বীট তথা চূড়ান্ত প্ৰতিবেদন দাখিল কৰা বুলি প্ৰতিবেদন দাখিল কৰি আহিছে। News18ৰ অনুসন্ধানত পোহৰ লৈ আহিছে এই কেলেংকাৰী ভয়ংকৰ তথ্য। News18ৰ অনুসন্ধানত ফাদিল ভয়ংকৰ জালিয়াতি। জালিয়াতিৰ আঁৰত অসম আৰক্ষীৰ একাংশ বিষয়া। গোচৰৰ তদন্তৰ নামত আৰক্ষীৰ ভেকু ভাওনা। তদন্ত সম্পূৰ্ণ নকৰাকৈ দাখিল শ শ প্ৰতিবেদন। ভুৱা প্ৰতিবেদন দাখিলৰ অভিলেখ যোৰহাট আৰক্ষীৰ। কেৱল যোৰহাটে নহয়, অসমৰ বিভিন্ন জিলাৰ আৰক্ষী থানাসমূহত গোচৰৰ তদন্ত নামত চলি আহিছে এনেধৰণৰ প্ৰহসন, যদিহে গৃহ বিভাগে কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰি এই ক্ষেত্ৰত তদন্তৰ ব্যৱস্থা কৰে, তেনেহ'লে অসম আৰক্ষীত চাঞ্চল্য সৃষ্টি কৰিব পৰা বহু বিস্ফোৰক তথ্য পোহৰলৈ অহাটো নিশ্চিত। ৰাজ্যৰ প্ৰতিখন থানাত দৈনিক ৰুজু হয় শ শ গোচৰ, কিন্তু আৰক্ষী বিষয়াই সম্পূৰ্ণ নকৰে বেছিভাগ গোচৰৰে তদন্ত। তদন্ত সম্পূৰ্ণ নকৰাকৈ চাৰ্জশ্বীট দাখিল কৰা বুলি গৃহ বিভাগত ভুৱা প্ৰতিবেদন দিয়ে তদন্তকাৰী বিষয়াই। বহু শীৰ্ষ বিষয়াৰ জ্ঞাতসাৰে এই ভয়ংকৰ জালিয়াতি সংঘটিত হোৱাৰ অভিযোগ যোৰহাট উকিল সন্থাৰ। সন্থাৰ সভাপতি ৰিণ্টু গোস্বামীৰ মতে ওপৰৱালাৰ আশীৰ্বাদত পুৰস্কৃত হৈছে এনে কেলেংকাৰীত জড়িত বহু আৰক্ষী বিষয়া। যোৰহাটত প্ৰায় 1000ৰো অধিক গোচৰত যোৰহাট আৰক্ষীয়ে তদন্ত শেষ কৰা বুলি প্ৰতিবেদন দিছে, কিন্তু আমি আদালতত এই গোচৰসমূহ যেতিয়া চালোঁ তেতিয়া দেখা গ'ল যে এই গোচৰসমূহত কোনো ধৰণৰ
চার্জশ্বীট দিয়া হওয়া নাই আর তদন্তকারী বিষয়া যিসকল আছিলে সেইসকলে সম্পূর্ণরূপে ভুয়া তথ্য দাঙি ধরেছে বলে আমি জানিব পারি। যোরহাটের বহু আরক্ষী বিষয়া জড়িত এই কেলেঙ্কারি অধিবক্তাগৰাকীৰ মতে এই তালিকাত নাম আছে শঙ্কৰ বনিয়া, তুলুমণি দুৱৰা, যোগেন্দ্ৰনাথ ডেকা আৰু খগেন লস্কৰকে ধৰি বহু আৰক্ষী বিষয়াৰ নাম। ইয়াত যোৰহাট জিলাৰ আৰক্ষী অধীক্ষক আছে, অতিৰিক্ত আৰক্ষী অধীক্ষক আছে, তেখেতসকলে এই গোটেই বিষয়টো মনিটৰিং কৰিব লাগে, কিন্তু তেওঁলোকে মনিটৰিং প্ৰপাৰলি নকৰাৰ কাৰণে মই ভাবোঁ এই ধৰণৰ ঘটনা সংঘটিত হৈছে। কেৱল যোৰহাট জিলাতে নহয়, রাজ্যের সুকে কোণে খিচড়িত হয়ে থাকা প্রতিখন থানাত সংঘটিত হয়েছে এনে অনিয়ম। ইতিমধ্যে আরক্ষীর ভিতর চড়াত সংঘটিত এই জালিয়াতি সন্দর্ভত পূব মন্ডলের DIG আরম্ভ করেছে তদন্ত। যেতালেক সরকারে এই ক্ষেত্রে বিহিত ব্যবস্থা গ্রহণ নকরে তেনহলে গোচর সমূহর তদন্তর ক্ষেত্রে যে এনে প্রহসন হয়ে থাকিব সেয়া নিশ্চিত। ক্যামেরাম্যান পূর্ণবিকাশের সঙ্গে গৌতম বরা, News18 অসম, নর্থ ইস্ট, যোরহাট। গড় চিকাৰীৰ বিৰুদ্ধে হস্তম হৈছে বন বিভাগ। বিশ্বনাথৰ বন্যপ্ৰাণী বন সংমণ্ডলৰ অভিযানত একেদিনাই জালত পৰিল পাঁচটা কুখ্যাত গড় চিকাৰী। হৰবাৰিষাত তৎপৰ গড় চিকাৰী, উত্তৰ পাৰত দল বান্ধিছে গড় চিকাৰী, মজুত কৰিছে অস্ত্ৰ শস্ত্ৰ গড় চিকাৰীৰ সামগ্ৰী। কিন্তু ফেনে ফুটুকাৰে বাঢ়ি অহা বৰলুজৰ বুকুৰে কাজিৰঙাত সোমাবলৈ চুপ লোৱাৰ সময়তে জালত পৰিল পাঁচটা গড় চিকাৰী। আটক কৰিবলৈ সক্ষম হৈছিল। এখন বাছত তেওঁলোকে বিশ্বনাথ চাৰিআলিৰ পৰা বিহালী অভিমুখে গৈ আছিল আৰু বৰগাং চেণ্টাৰ, যোনটো বৰগাং নেশ্যনেল হাইৱে 15 এলেকাতে আমি তেওঁলোকক আটক কৰিবলৈ সক্ষম হওঁ। আৰু তেওঁলোকৰ আটক কৰি তেওঁলোকৰ ষ্টেটমেণ্টৰ ভিত্তিত যেতিয়া আমি আৰু অভিযান চলাওঁ, তেতিয়া আৰু 3 এৰেষ্ট কৰিবলৈ সক্ষম হওঁ। গোপন সূত্ৰে পোৱা খবৰৰ ভিত্তিত শনিবাৰে গড় চিকাৰীৰ সন্ধানত চুপ লৈছিল বিশ্বনাথৰ বন্যপ্ৰাণী বন সংমণ্ডলৰ অভিযানকাৰী দলে। 15 ৰাষ্ট্ৰীয় ঘাইপথেৰে চলাচল কৰা প্ৰতিখন যান বাহনত চকু ৰাখিছিল দলটোৱে। অভিযানৰ মাজতে এখন বাছৰ পৰা দলটোৱে কৰায়ত্ব কৰিলে কুখ্যাত গড় চিকাৰী আৰফান আলী আৰু ৰামকুইবাক। মাৰাথন জেৰাত 2 গড় চিকাৰীয়ে নাম ল'লে, 3 ক্ষতিৰ্থৰ। সেই স্বীকাৰোক্তিৰ পাছতে অভিযানকাৰী দলে জালত পেলালে আন 3 কুখ্যাত গড় চিকাৰীক। আমি বৰ্তমান অভিযান চলাই আছো আৰু ইয়াৰ লগত জড়িত আৰু বাকী কেইজন মানুহ সোনকালে কৰায়ত্ব হ'ব বুলি আশা কৰিছোঁ। পাঁচটা গড় চিকাৰীক গ্ৰেপ্তাৰ কৰাৰ পাছতে অস্ত্ৰ শস্ত্ৰৰ লগতে চিকাৰত ব্যৱহাৰ হোৱা বিভিন্ন সামগ্ৰী জব্দ কৰিবলৈ বিশ্বনাথৰ বন্যপ্ৰাণী বন সংমণ্ডলে অব্যাহত ৰাখিছে অভিযান। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকা, News18 অসম, নৰ্থ ইষ্ট। হুজাই 2 উদালিত পৰিয়াল কেন্দ্ৰিক সংঘাত, হাতে হাতে ডাক উঠাৰলৈ ওলাই আহিল দুটা পৰিয়াল। আক্ৰমণ প্ৰতি আক্ৰমণত মহিলাসহ আহত হল 8। হুজাইৰ 2 উদালিত পৰিয়াল কেন্দ্ৰিক সংঘাত, 2 ভাই ককাইৰ মাজত আক্ৰমণ প্ৰতি আক্ৰমণ, হাতে হাতে ডাক উঠাৰলৈ ওলাই আহিল পত্নী কন্যাও, তাৰ ঘাপত ঢলি পৰিল 3 মহিলাসহ 2 পক্ষৰ 8। 2 ভাই ককাই মইনুল হক আৰু মেহবুব আহমেদ দেওবাৰে পুৱা পথাৰত কাম কৰি থাকোঁতেই মাটিৰ ভাগ বতৰা কেন্দ্ৰ কৰি আৰম্ভ হ'ল সংঘাত। যুযুধান ৰূপ লোৱা ভাই ককাইক দেখি হাতে হাতে ডাক উঠাৰলৈ ওলাই আহিল 2 পৰিয়ালৰ পত্নী কন্যা আৰু পুত্ৰ। পথাৰতে লাগিল দুৰ্বাদল কাজিয়া। এই খবৰ পোৱা মাত্ৰকে ঘটনাস্থলীত উপস্থিত হ'ল ওদালি আৰক্ষী। কিন্তু তাৰ পূৰ্বেই ডাক উঠাৰৰ আঘাতত মুমূৰ্ষ অৱস্থা হ'ল 3 মহিলাসহ 8। স্থানীয় লোকৰ সহযোগত আৰক্ষীয়ে আহতসকলক চিকিৎসাধীন কৰালে হুজাইৰ আব্দুল মজিদ মেমৰিয়েল হাস্পতালত। চিকিৎসাৰ পাছত 6 লোক সুস্থ হৈ উঠাৰ বিপৰীতে মৃত্যুৰ সৈতে যুঁজিছে 2 লোকে। গোৱালপাৰা কৃষ্ণাই দিন দুপৰতে চলিল চোৰৰ সন্ত্ৰাস। 2 ভিতৰতে চোৰে নিলে নগদ ধনসহ 12 অধিক টকাৰ সোণৰ অলংকাৰ। চুৰিকাণ্ডৰ পাছতে ধন সম্পত্তিৰ নিৰাপত্তাহীনতাত ভুগিছে স্থানীয়। দিন দুপৰতে চোৰৰ সন্ত্ৰাস, 2 ভিতৰতে চোৰে নিলে নগদ ধনসহ 12 অধিক টকাৰ সোণৰ অলংকাৰ। চৰম নিৰাপত্তাহীনতাত ৰাইজ। এই চাঞ্চল্যকৰ চুৰিকাণ্ডটো সংঘটিত হ'ল গোৱালপাৰা জিলাৰ কৃষ্ণাইৰ মানিকপুৰত। মানিকপুৰৰ নূৰ হুছেইন খান নামৰ লোকজনৰ পৰিয়ালত চোৰে দিন দুপৰতে চলালে লুটপাট।
লোকজনে পরিয়াল সহ নিজ ভাতৃ মনোয়ার খান আর ভাই বুয়ারি আফজান লেসাক হজ যাত্রার বাবে বিদায় দিবলৈ যোৱাৰ পিছতে সংঘটিত হয় এই চুরির ঘটনা। জ্যেষ্ঠ ভাতৃ নূর হুসেইন খানে ভাতৃক বিদায় দি আহি ঘরের দুয়ার খোলার পিছতে হাহাকার লাগিল পরিয়ালটোত। চোরে লুটি নিলে নগদ ধন সহ পরিয়ালটোর প্রায় চল্লিশ তোলা সোণর আ অলংকার। কেবল ইমানেই নহয়, চোরে লন্ড বন্ধ করিলে গৃহস্থর সকল আসবাব। সমগ্র এই হাতরাঘাট অঞ্চলতে এয়া প্রথম ঘটনা যে দিন দুপুরতে এনেকে ডকাইতি ঘটনা ঘটিছে। দুঘণ্টার ভিতর নটা বজাত ওলাই গেছে, এগারোটা বজাত মানুষ আহি দেখিছে যে ঘরের এক মানে বয় বস্তু নাই, গোটেই বয় বস্তু লন্ড বন্ধ করা, টাকা পয়সা সোণ গহনা অলংকার যি আছিল গোটেইখিনি লৈ গৈছে। তেওঁলোকৰ পৰা অনুমানিক জানিব পৰা মতে প্ৰায় পঁয়ত্ৰিশ ভৰিমান সোণ আছিল বুলি কৈছে আৰু টকা পয়সা আছিল বহুত, গতিকে এইবিলাক এতিয়া গোটেইখিনি লৈ গৈছে। পরিয়ালটোৰ এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে যদিও এই পৰ্যন্ত সন্ধান উলিয়াব পৰা নাই চুৰৰ। এই দিন দুপৰতে সংঘটিত চুৰিৰ ঘটনাটোক লৈ সম্পত্তিৰ নিৰাপত্তাহীনতাত ভুগিছে কৃষ্ণাইৰ মানিকপুৰবাসী। দুধনৈৰ পৰা অৰূপ নাথ, নিউজ 18 অসম, নথি। কৃষি বান্ধ নির্মাণ করব নারে ঠিকাদারে অনিয়মের বাতর সম্প্রচারের পাছতে ভাঙি পেলালে ফলক। নগর জুড়িপার পঞ্চায়েত সংঘটিত হয়েছে এই দুর্নীতি। নিউজ 18 ইম্প্যাক্ট, নিউজ 18 বাতর পিছতে তৎপর ঠিকাদার, দুর্নীতির নীতি হয়ে পড়ছে নগর কঠিয়াতলী উন্নয়ন খণ্ডর জুড়িপার পঞ্চায়েত। একাংশ বিজেপি কর্মীর ময়মতালি ঢাকি রাখিবার বাবে উন্নয়নের কামর তথ্য ফলকে ভাঙি পেলা হয়েছে। রহা সমষ্টির বিধায়কর অতিকে ঘনিষ্ঠ একজন বিজেপি কর্মী ফরিদ তালুকদারে পঞ্চায়েতর এনরেগার কামত ঠিকাদার রূপ লৈ কেইবাটাও পথ নির্মাণের কাম করে আহিছে। পঞ্চায়েতখনৰ দুই নম্বর ওয়ার্ডত 2017-18 বর্ষত বানপানী নৈ প্রতিরোধের বাবে একটা কৃষি বাঁধ নির্মাণের বাবে 35,986 টাকা অনুমোদন হয়। কিন্তু কেইগাড়িমান মাটি পেলাই দায়িত্ব সামরে কামটোর ঠিকা লাভ করা বিজেপি কর্মী ফরিদ তালুকদারে। এই সন্দর্ভত নিউজ 18ত বাতৰি প্রকাশ হওয়ার পিছতে কামৰ তথ্য ফলকে ভাঙি পেলোৱা হল। দুর্নীতি থাকিবলৈ ঠিকাদার বাহিনীয়ে এই কার্য সংঘটিত করা বলে অভিযোগ তুলি ক্ষোভিত হয়ে পড়েছে স্থানীয় লোক। 500 মিটার রাস্তা 41 লাখ টাকা সেংশন হয়েছে, কিন্তু আজিলৈকে জুড়িপার গাঁও পঞ্চায়েতর যানী নেতা আছে ইহতে কন্টেক্ট লৈছিল, এতিয়ালৈকে কামটো হোৱা নাই। আমি জনা মতে 3-4 লাখ টাকা ইয়াৰ পৰা উদ্ধাৰ হৈছে, কিন্তু কাম কিয় নকৰে? কামটো আমাৰ ইয়া ফৰিদ তালুকদাৰ লৈছিলে, তাৰ লগত আৰু ইয়া বিজেপি লিডাৰ কেইজন আছিলে। উল্লেখযোগ্য যে বান্ধটো নিৰ্মাণ নোহোৱাৰ বাবে বানপানীৰ সময়ত তীব্ৰ সমস্যাত পৰিব স্থানীয় লোক। বিজেপি নেতা ফরিদ উদ্দিন তালুকদার বিরুদ্ধে বহু গুরুতর অভিযোগ আছে যদিও স্থানীয় বিধায়ক ডিম্বেশ্বর দাসর ঘনিষ্ঠ হওয়ার বাবে সকলো গাব দি থকা বলে জানিবলে দিছে স্থানীয় লোকে, যার বাবে উপায়ুক্তর এক তদন্ত বিচারিছে স্থানীয় পঞ্চায়েত বাহিয়ে। বেবিজের প্রভাস্কর জ্যোতি শইকীয়া, নিউজ 18 অসম, নর্থ ইস্ট। বঙাইগাঁওত SBI-ত চুৰে ঘটালে লংকা কাণ্ড। খিৰিকীৰ গ্ৰিল ভাঙি বেংকত প্ৰৱেশ কৰিলে চুৰে। গেছ কাটাৰেৰে লকাৰ ভঙাৰ চেষ্টা কৰে যদিও সফল নোহোৱাত চুৰে খঙতে ভাঙি লণ্ডভণ্ড কৰিলে কম্পিউটাৰ বেংকৰ আচবাব। কেৱল ইমানেই নহয়, স্মাৰ্ট চুৰে সংযোগ বিচ্ছিন্ন কৰিলে চিচি কেমেৰাৰো। চুৰ সোমাল বেংকত, খিৰিকীৰ গ্ৰিল ভাঙি লণ্ডভণ্ড কৰিলে চুৰে, স্মাৰ্ট চুৰে বিচ্ছিন্ন কৰিলে চিচিটিভি কেমেৰা, পিছে তাৰ পূৰ্বে চিচিটিভিত আৱদ্ধ হ'ল চুৰৰ সমগ্ৰ কাণ্ড। এই ঘটনা বঙাইগাঁওৰ লেংটিচিঙাৰ। লেংটিচিঙা ষ্টেট বেংক শাখাত নিশা চুৰে খটালে লংকা কাণ্ড। বেংকৰ পিছফালৰ খিৰিকীৰ গ্ৰিল ভাঙি ভিতৰত প্ৰৱেশ কৰিলে চুৰ। গেছ কাটাৰে লকাৰ ভঙাৰ চেষ্টা চুৰৰ, পিছে সফল নহল চুৰি কাৰ্যত। বিফল চুৰে খঙতে লণ্ডভণ্ড কৰিলে কম্পিউটাৰ বেংকৰ আচবাব। তাৰ পিছতেই চুৰৰ চকু পৰিল চিচিটিভি কেমেৰাত। স্মাৰ্ট চুৰে লগে লগে সংযোগ বিচ্ছিন্ন কৰিলে চিচিটিভিৰ, পিছে বপুৰে গমেই নাপালে তাৰ পূৰ্বে কেমেৰাত আৱদ্ধ হ'ল এই সমগ্ৰ দৃশ্য। পিছে চুৰু কম নহয়, মুখত মাৰি আহিছিল কাপোৰ।
অবশ্যে সুদাহাতে উভতি গল চোৰ। পুৱা বেংক কৰ্মচাৰীয়ে কাৰ্যালয় খুলিবলৈ আহিহে প্ৰত্যক্ষ কৰে সমগ্ৰ দৃশ্য। লগে লগে আৰক্ষীক খবৰ দিয়াত আৰক্ষীৰ দল বেংকটোত উপস্থিত হৈ আৰম্ভ কৰিলে তদন্ত। গ্ৰিল কাটিলে, কাটি পেলাই ভিতৰত সোমাইছে, সোমাই পেলাই আৰু লকাৰ দুই এটা ভাঙিছে, কিন্তু পইচা পাতি ল'ব পৰা নাই। হয়তো সময় নাটনিত তেওঁলোকে পলাই গুচি গৈছে। আৰু এইটো তদন্ত এছ ডি পি ছাৰো আহিছে, অ চি মহোদয়ো আহিছে, এডিশ্যনেল এছ পি মহোদয়ো আহিছে, ময়ো আহিছোঁ, চাই আছো, আমি ডগ স্কোৱাড আনিছো, আমাৰ তদন্ত অব্যাহত আছে। আৰক্ষীয়ে ডগ স্কোৱাড ব্যৱহাৰ কৰিছে যদিও এটা চোৰকো ধৰিবলৈ সক্ষম হোৱা নাই আৰক্ষী। বঙাইগাঁৱৰ প্ৰপানন্দ শৰ্মা, নিউজ 18 অসম নৰ্থ ইষ্ট। কামপুৰৰ কপিলী দলঙৰ এখন পৰিত্যক্ত স্কুটাৰক লৈ তীব্ৰ চাঞ্চল্য। স্কুটাৰত উদ্ধাৰ এখন ছুইচাইড নোট। জ্যোতি প্ৰসাদ বৰা নামৰ এজন লোকৰ আত্মহত্যা, কিন্তু কিহৰ বাবে লোকজনে আত্মহত্যা কৰিলে সেয়া এতিয়াও ৰহস্যৰ আৱৰ্তত। কামপুৰৰ কপিলী দলঙত উদ্ধাৰ এখন পৰিত্যক্ত স্কুটাৰ, লগতে উদ্ধাৰ এযোৰ চেণ্ডেল, এটা শ্বাৰ্ট। দলঙৰ ওপৰত পুৱাই পৰিত্যক্ত অৱস্থাত পৰি থকা স্কুটাৰ চেণ্ডেল দেখি উৎকণ্ঠা বৃদ্ধি পালে ৰাইজৰ। কাৰ এই চেণ্ডেল? কোনে চলাই আহিছিল স্কুটাৰখন? চেণ্ডেল শ্বাৰ্ট খুলি স্কুটাৰখন এৰি কলৈ গ'ল লোকজন? নিশা কোনো লোকে সুৰাপান কৰি দলঙৰ পৰা জঁপিয়াই আত্মহত্যাৰ সন্দেহ কৰিছিল স্থানীয় লোকে। কৌতূহল বৃদ্ধি পালে ৰাইজৰ, এজন দুজনকৈ গোট খালে স্থানীয় ৰাইজ। স্কুটাৰখনতে উদ্ধাৰ হ'ল এখন ছুইচাইড নোট। ব্যক্তিজনৰ নাম জ্যোতি প্ৰসাদ বৰা, ঘৰ তেওঁৰ কামপুৰৰ বুঢ়াপতীয়া গাঁৱত। পিছে কিয় আত্মহত্যা কৰিলে জ্যোতি প্ৰসাদে? এটা হত্যাৰ গোচৰত অভিযুক্ত জ্যোতি প্ৰসাদ বৰা। হত্যাৰ গোচৰত অভিযুক্ত হৈ যাৱজ্জীৱন কাৰাবাস খাটি আছিল জ্যোতি প্ৰসাদে। জেলৰ পৰা 10 দিনৰ ছুটি লৈ ঘৰলৈ অহাৰ জ্যোতি প্ৰসাদে ললে এই চৰম পন্থা। বেবেজীয়া পৰা ভাস্কৰ জ্যোতি শইকীয়া, নিউজ 18 অসম নৰ্থ ইষ্ট। আবকাৰী বিষয়ৰ বিৰুদ্ধে ভয়ংকৰ অভিযোগ আনিলে এজন ক্ষুদ্ৰ ব্যৱসায়ীয়ে। অভিযোগ মতে নিশা হলেই আবকাৰী বিভাগৰ মুখ্য কাৰ্যালয়ত চলে ধনৰ লেনদেন। ধনৰ বিনিময়ত এগৰাকী বিষয়াই মুকলি কৰি দিয়ে সুৰা ব্যৱসায়ী। কিন্তু কোন এগৰাকী আবকাৰী বিষয়া চাওক অপৰাধনামাৰ বিশেষ ৰিপৰ্ট আৰু এই প্ৰতিবেদন আগবঢ়াই অপৰাধনামাৰ পৰা মই হিমাশ্ৰীয়ে বিদায় লৈছো। নমস্কাৰ। আবকাৰীৰ মুখ্য কাৰ্যালয়ত নিশাত টকাৰ খেল। 30,000 টকাত বিক্ৰী হয় আবকাৰীৰ একো একোজন বিষয়া। কেমেৰাৰ সন্মুখত ভুক্তভোগীৰ বিস্ফোৰক স্বীকাৰোক্তি। গোটেই বিচাৰিলে মোক, বিচাৰি নাপালে, তথাপি মোক কৈছে বোলক লৈ যাওঁ। তেতিয়া মই গ'লো, মোৰ 15,000 লৈছে। হয়, দুৰ্নীতিৰ বিৰুদ্ধে মাত মাতি অহা মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ বিভাগত এতিয়া চলিছে চৰম দুৰ্নীতি। অভিযোগ অনুসৰি আবকাৰীৰ মুখ্য কাৰ্যালয়ত চলে ধনৰ লেনদেন। নিশা হলে একাংশ আবকাৰী বিষয়ে আটক কৰে একাংশ সাধাৰণ অবৈধ সুৰা ব্যৱসায়ী। এইসকল ব্যৱসায়ীক আটক কৰি লৈ আহে হাউচফেডৰ আবকাৰীৰ মুখ্য কাৰ্যালয়লৈ। অভিযোগ মতে তাৰ পিছত অবৈধ সুৰা ব্যৱসায়ী কৰে ধন দাবী। 30-40,000 টকাৰ তলত কথাই নাপাতে আবকাৰী বিষয়াই। বিচৰা ধন পালে এৰি দিয়ে অবৈধ সুৰা ব্যৱসায়ী। এজন এজন অবৈধ সুৰা ব্যৱসায়ী। সামান্য এখন পাণ দোকান দি পৰিয়াল পোহপাল দিয়া লোকজনে অনৈতিকভাৱে দোকানতে দেশীয় সুৰা বিক্ৰী কৰি আহিছিল। তাৰ বাবে বৈশ্য উপাধিৰ আবকাৰী বিষয়াজনে আটক কৰি নিছিল ব্যৱসায়ী। তাততো হেৰি আছিলে, বৈশ্য চাৰি আছিলে, চুভাৰ নেকি।